ভিউৱাৰ্ছ গুড মৰ্নিং। আপোনালোকলৈ আন্তৰিক শুভেচ্ছা থাকিল। মই আজি আপোনালোকলৈ এটা নতুন ৰেচিপি লৈ আহিছোঁ, পিঠা ৰেচিপি। আপোনালোকে প্ৰথমৰ পৰা শেষলৈ মোৰ এই ৰেচিপিটো চাব। এই ৰেচিপি বনাবলৈ কি কি উপকৰণ লাগে মই ইয়াতে লৈ লৈছোঁ। প্ৰথমতে লাগিব মোক পিঠাগুড়ি, পিঠাগুড়ি লৈছোঁ। তাৰপিছত লাগিব নাৰিকল, এই নাৰিকল লৈছোঁ। তাৰপিছত গুড় লৈছোঁ মই। তাৰপিছত সোৱাদ অনুসৰি অলপ নিমখ লাগিব, নিমখ লৈছোঁ। তাৰপিছত লাগিব এটা প্ৰেছাৰ কুকাৰ, মই প্ৰেছাৰ কুকাৰ লৈছোঁ। তাৰপিছত মই পিঠাগুড়িখিনি চালিবলৈ এই চালনী লৈছোঁ। মোৰ বাঁহৰ চালনী নাই, সেইকাৰণে মই এইটোৱে ইউজ কৰিছোঁ। বাঁহৰ চালনী থাকিলে বেছি ভাল হয়। ভিউৱাৰ্ছ, মই এই চেকনিৰে পাঁচ চেকনি মই পিঠাগুড়ি ল'ম। এইটোৰে মই পিঠা বনাম, সেইকাৰণে এইটোৰে মই জুখিছোঁ। 2 3 4 5 এইখিনি মই ল'ম। ইয়াতে মই নিমখ ল'ম, স্বাদ অনুসৰি নিমখ দিছোঁ মই। সেয়া এইখিনি মই অকণমান, এতিয়া মই আপোনালোকক গাখীৰৰ কথা কোৱা নাছিলোঁ। এইখিনি গাখীৰ লৈছোঁ মই, গাখীৰেদি এইখিনি সানি ল'ম। গাখীৰে সানিলে অকণ টেষ্টটো ভাল হয়। পানীৰেও সানিব পাৰি, গাখীৰেৰে ল'ম। মোৰ হৈ গৈছে এনেকুৱা, আপোনালোকে চাব, এনেকুৱা যেতিয়া মুঠি হয় তেতিয়া জানিব হৈ গৈছে। মোৰ নাৰিকল ৰেডি, মোৰ গুড় ৰেডি। এতিয়া মই প্ৰেছাৰ কুকাৰত পানী বহাম আৰু মই পিঠা বনাই দেখুৱাম আপোনালোকক। এতিয়া মই পিঠাগুড়িখিনি চালি লৈছোঁ, দেখাইছোঁ আপোনালোকক। এতিয়া মই চালি লৈছোঁ। চালনীলৈ চালিলে অকণ মিহি হয়, ভাল হয় তেতিয়া পিঠাটো। চালাৰ পিছত মোৰ এনেকুৱা হৈছে। মই এই প্ৰেছাৰ কুকাৰত পানী বহাই দিছোঁ। মই প্ৰেছাৰ কুকাৰত পানী বহাই দিছোঁ। পানীখিনি উতলিলে মই পিঠা বনাম। এতিয়া মই এই পিঠা ভৰাইছোঁ। প্ৰথম মই গুড় দিছোঁ, নাৰিকল দিছোঁ, গুড় দিছোঁ, নাৰিকল দিছোঁ, ৰেডি হৈ গ'ল। মই নেক্সটটো ৰেডি কৰিছোঁ। এই খেজুৰৰ গুড় হয়, ভাল পিয়ৰ গুড়, গাঁৱৰ পৰা আনিছোঁ। বহুত ইজি মেথড এইটো। মই খালি গুড়েৰে বনাম, নাৰিকল নিদিওঁ। মোৰ পানী ভাপ হৈছে, এতিয়া মই ইয়াতে বহাই দিম। 5 মিনিট লাগিব, প্ৰথমটো অলপ সময় লয়।
মোৰ পিঠা হৈ গ'ল। দি পিনে কিমান সুন্দৰ পিঠা, কিমান সোনকালে হৈ গ'ল। আকৌ ছেকেণ্ডটো বহাই দিছোঁ মই। এনেকুৱা মই গোটেইখিনি বনাম, বনোৱাৰ পিছত আকৌ দেখুৱাম। এইটো পিঠা মোৰ হৈ গ'ল। কিমান সুন্দৰ। অতি সুন্দৰ পিঠা হৈ গ'ল। এইটো পকি আছে। ভিউৱাৰ চাওক, মোৰ এই পিঠা হৈ গ'ল। আধা ঘণ্টা সময়ো নালাগে পিঠা ৰেচিপিখিনি আপোনালোকে ঘৰতে বনাব পাৰে অতি সহজে। এইখন চেকনি, এই চেকনিটোৰে মই বনাইছোঁ। এই চেকনিৰে মই জোখ লৈছিলোঁ, 5 চেকনি লৈছিলোঁ। মোৰ 6খন পিঠা হৈছে। আৰু এয়া পিঠা মোৰ ল'ৰা ছোৱালীয়ে এই পিঠা ক্ৰীমৰ লগত খাই ভাল পায়, সেইকাৰণে ক্ৰীমৰ লগতে মই পৰিৱেশন কৰিছোঁ। আৰু কিছুমানে গাখীৰৰ লগত খাই ভাল পায়, কিছুমানে চাহৰ লগত খাই ভাল পায়। চবৰে নিজৰ নিজৰ চইচৰ কথা। গতিকে এয়া মোৰ ৰেচিপি, আপোনালোকে চালে পিঠা ৰেচিপি। আপোনালোকে যদি ভাল পাইছে, আপোনালোকে বনাব, খাব। অতি সহজে বনাব পাৰি। আৰু লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্টো কৰিব। শেষত আপোনালোকলৈ ধন্যবাদ থাকিল।